नमस्कार, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 11 জুন। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅটোত এটা লাইক কৰি উৎসাহিত কৰিব। আজিৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে স্বাস্থ্য শিক্ষা সকলোতে ব্যৰ্থ হৈছে বিজেপি চৰকাৰ। আজি এই কথা উল্লেখ কৰিছে ৰকিবুল হুছেইনে। কোভিডক লৈও কৰিলে গুৰুতৰ অভিযোগ বিজেপি চৰকাৰৰ ওপৰত। सामुगुरी समष्टिर विधायक रकिबुल हुसैने लगते राज्य सरकारे चलुवा उच्छेद कार्यरो विरोधिता करि लगते जनायसे जे नागालेण्ड हिमन्तत किय उच्छेद चलुवार साहस नाय ए बिजेपी सरकारर। डॉक्टर हिमन्त विश्व शर्माके धरि एबार बिजेपी सरकारक कठोर भाषारे समालोचना करिसे प्राक्तन मंत्री बर्तमानर विधायक रकिबुल हुसैने। रकिबुल हुसैने लगते कयसे जे एइखन एमाहर सरकार नहय कारण एतियार मुख्यमंत्रीजन पूर्वतेउ सेकेंड इन कमांड आसिल किन्तु शिक्षा आरु स्वास्थ्यत एकु उन्नति करिब नुवारिले। इपिने हांखत प्रद्युत बरदलेउ पेट्रोलजात सामग्री मूल्यबृद्धि विरुद्धे एक प्रतिबादी कार्यसूचीत अंशग्रहण करि कयसे बिजेपी सरकारे साधारण राइजर मुरत माधभार खुदाय प्रतिदिने पेट्रोल डिजेलर मूल्य बृद्धि करिसे फलत अत्यावश्यकीय सामग्री मूल्य अधिक बृद्धि पाइसे। परवर्ती खबर दक्षिण करीमगंजर विधायक सिद्दिक आहमेद कोविडत आक्रांत हुए। दक्षिण करीमगंजर कांग्रेस विधायक सिद्दिक आहमेद चौधरी कोविड 19 आक्रांत हुए और विधायकगढ़ निजे एक कथा जानसे शारीरिक असुस्थतार बाबे आहमेदक बृहस्पतिवार सिलचर ग्रीन हस्पताल भर्ती करवा और आज विधायकगढ़ कोविडत आक्रांत हुआ जानवे दिए। और सिद्दिक आहमेदे निजे टूटारत एक कथा उल्लेख कर सिद्दिक आहमेदे एक टूट कर जे आई हेव टेस्टेड पॉजिटिव ऑफ कोविड 19 रिक्वेस्ट एवरी वन हु केम इन कॉन्टेक्ट विथ मी फ्रॉम लास्ट 5 to 6 डेज टू इसोलेट एंड गेट योर सेल्फ टेस्ट। एक कथा उल्लेख कर सिद्दिक आहमेदे जे तेउर टेस्ट कर पाछत कोविड पॉजिटिव ओलाइछे और 5-6 दिनर तेउर उसर जि हकल आहिछे तेउलुके कोरोना टेस्ट करिबर कारणे आह्वान जनाइछे। दुगराकी आमसु नेतार ऊपरत आक्रमण करिछे ओसिनाक्त दुर्बित्तय। तदाई डांगर खबर तो निशा बंगागवर अभयपुरी दुजन आमसू नेता कचिनक्त दुर्बृत्त आक्रमण कर घटन तीव्र चांचल्यकर सृष्टि कर घटना तो संघटित अभयपुर बरीगव और जानवर मैं बरीगवर निज गृह सम्मुख चुका अस्त्र आक्रमण सम्मुखीन से नेता दुगी এই আক্রমণত আহত হৈছে আমসুৰ কেন্দ্ৰীয় সম্পাদক জাহাঙ্গীৰ আলম আৰু বঙাইগাঁও জিলা আমসুৰ সহকাৰী সম্পাদক বুলবুল হুছেইন। আৰু ঘটনা সংক্ৰান্তত ইতিমধ্যে দুজন লোকক আটক কৰা হৈছে বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে ছাত্ৰ নেতা দুজনে এলেকাটোত সংগঠিত হৈ থকা অসামাজিক কামৰ বিৰুদ্ধে সৰব স্থিতি গ্ৰহণ কৰাৰ বাবে এই ধৰণৰ আক্ৰমণৰ সন্মুখীন হোৱা বুলি ধাৰণা কৰা হৈছে। এই ঘটনার পাছত অসম সরকারে ইয়ার উপর কি ব্যবস্থা গ্রহণ করে হিয়াও লক্ষণীয় হব। অসমত জনসংখ্যা বিস্ফোরণ লৈ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার চিন্তাক জনসংখ্যা সমাধান ফাউন্ডেশনের আদরণি। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় দায়িত্ব লৈ এমা সম্পূর্ণ করার বাবে ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়াক জনসংখ্যা সমাধান ফাউন্ডেশনের তরফের পর অভিনন্দন জানাইছে। নির্বাচনের পূর্বে প্রতিটো রাজনৈতিক দল আৰু রাজনৈতিক নেতাসকলক জনসংখ্যা বিস্ফোরণৰ বিষয়টোত গুৰুত্ব দিবলৈ আহ্বান জনাইছিল আৰু আহ্বানৰ প্ৰতি স্পষ্টকৈ সহাৰি জনোৱা একমাত্ৰ নেতাগৰাকী আছিল মাননীয় ডক্টৰ হিমন্ত বিশ্ব শর্মা। জনসংখ্যা বিস্ফোরণক লৈ এবাৰ শংকা ব্যক্ত কৰিছে ডক্টৰ হিমন্ত বিশ্ব শর্মায়। জনসংখ্যা বিস্ফোরণ কঠোরভাবে নিয়ন্ত্রণ করবলৈ পদক্ষেপ গ্রহণ করার কথাও উল্লেখ করেছে। জনবিস্ফোরণ সন্দর্ভত মুখ্যমন্ত্রী ডাঙরিয়াই যাকালি উল্লেখ করেছে যে এনে ধরনের জনসংখ্যা বৃদ্ধি পাই গৈ থাকিলে কোনোবা দিনা তেওঁলোকে কামাখ্যা মন্দিরত দখল করব। এই কথা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় জানাইছে। হয় ইয়াই হৈছে হবলগা বাস্তব। এই বাস্তবক উপলব্ধি করে ইতিমধ্যে মুখ্যমন্ত্রী ডাঙরিয়াই কাম করা দেখিবলৈ পোৱা গৈছে বুলি জনসংখ্যা বিস্ফোরণের যিটো কথা উল্লেখ করেছে সেইটো আদরণি জনাইছে। লগতে মুখ্যমন্ত্রী ডাঙরিয়ায় কাম করার কথা উল্লেখ করেছে আর লগতে আমসু আর ইয়াই UDF দলকো জনসংখ্যা নিয়ন্ত্রণের চেষ্টা করবলৈ আহ্বান জনাইছে। ইয়ার পৰা এটা কথা স্পষ্ট হৈছে যে জনসংখ্যা বৃদ্ধির হারত বর্তমান মুসলমান সর্বাধিক বুলি জনাইছে।
জনসংখ্যা সমাধান ফাউণ্ডেশ্যনৰ তৰফৰ পৰা পুনৰবাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছে আৰু অসমত শীঘ্ৰে এখন কঠোৰ জনসংখ্যা নিয়ন্ত্ৰণ আইন প্ৰণয়ন তথা ৰূপায়ণ কৰিবলৈ আহ্বান জনাইছে। এতিয়াৰ পৰা গেছ এজেন্সিও গ্ৰাহকে সলনি কৰিব পাৰিব। পেট্রোলিয়াম আৰু প্ৰাকৃতিক গেছ মন্ত্ৰণালয়ে একোটা অঞ্চলত আগবঢ়োৱা আন এজন বিতৰকক LPG সংযোগৰ অনলাইন স্থানান্তৰ সুবিধা প্ৰদান কৰিছে। ৱেব পৰ্টেলৰ জৰিয়তে LPG গ্ৰাহকসকলে লগতে তেওঁলোকৰ মোবাইল এপসমূহৰ পৰা এই সুবিধা লাভ কৰিব পাৰে। এই সুবিধাটো বিনামূলীয়া আৰু কোনো মাচুল বা স্থানান্তৰ মাচুল পৰিশোধ কৰিব নালাগে। 2021 চনৰ মে মাহত OMC-ৰ দ্বাৰা মুঠ 55,759টা পোর্টেবিলিটি অনুরোধ সফলতার সম্পূর্ণ করা হয়েছে। এই সুবিধার দ্বারা পঞ্জীয়নভুক্ত অনলাইন ব্যবহার করা গ্রাহকসকলে তেওঁলোকর এলাকাত সেবা আগবঢ়োৱা বিতরকর তালিকার পৰা তেওঁলোকর OMC-ৰ এজন বিতরক বাছনি কৰিব পাৰে আৰু তেওঁলোকর LPG সংযোগ পোর্ট বাছনি কৰিব পাৰে। লগতে কোনো গ্রাহকে যদি এবার পোর্ট বাছনির বাবে আবেদন করে আৰু তেনে পছন্দ অনুযায়ী বা অনুসরি নিজৰ এজেন্সি নাপায় তেতিয়া 3 দিনৰ ভিতৰত ইয়াক অগ্রাহ্য করে। ইপিনে মহিলা চলচ্চিত্ৰ পৰিচালকৰ বিৰুদ্ধে ৰুজু কৰা হৈছে দেহদ্ৰোহিতাৰ গোচৰ। কি অপৰাধৰ বাবে এই গোচৰ ৰুজু কৰা হৈছে? লক্ষাদ্বীপৰ প্ৰথমগৰাকী মহিলা চলচ্চিত্ৰ পৰিচালিকা আয়েশা সুলতানাৰ বিৰুদ্ধে ৰুজু কৰা হৈছে দেহদ্ৰোহিতাৰ গোচৰ। কিন্তু কোনটো দোষৰ কাৰণে মহিলা চলচ্চিত্ৰ পৰিচালিকাগৰাকীৰ ওপৰত এই গোচৰ ৰুজু কৰা হৈছে? কিছুদিন পূৰ্বে মালায়ালম টিভি চেনেল মিডিয়া ওৱান টিভিৰ এক আলোচনাত ভাগ লৈছিল চলচ্চিত্ৰ পৰিচালিকাগৰাকীয়ে। অনুষ্ঠানত আয়েশা সুলতানাই কৈছিল যে লক্ষাদ্বীপত কৰোণা ভাইৰাছ চৰকাৰে ইচ্ছাকৃতভাৱে বিয়পাই দিছে। BJP চৰকাৰে লক্ষাদ্বীপত কৰোণা ভাইৰাছক জৈৱিক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে বুলিও আয়েশাই কৈছিল। তেওঁ কৈছিল BJP নেতাসকলে কৈ আহিছে কেন্দ্ৰই লক্ষাদ্বীপৰ প্ৰতি গুৰুত্ব দিছে, কিন্তু ইয়াই নেকি গুরুত্বর নমুনা? যত করোনা সংক্রমিতর সংখ্যা শূন্য আছিল তাত এতিয়া দৈনিক করোনাত আক্রান্তর সংখ্যা 100 হৈছে। করোনাক তেওঁলোকে জৈবিক অস্ত্র হিসাবে ব্যবহার করেছে। করোনা শূন্য এটা স্থানত তেওঁলোকে জৈবিক অস্ত্র প্রয়োগ করাটো সম্পূর্ণ সঁচা কথা। চীনে যিদৰে কৰোণা ভাইৰাছক জৈৱিক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি সমগ্ৰ বিশ্বতে বিয়পাই দিছে, তেনেধৰণে লক্ষাদ্বীপতো এই ভাইৰাছ চৰকাৰে বিয়পাই দিছে বুলি আয়েশাই অভিযোগ উত্থাপন কৰিছিল। উক্ত অনুষ্ঠানটোত উপস্থিত আছিল BJP নেতা বিজি বিষ্ণু। তেওঁ আয়েশাৰ মন্তব্যৰ তীব্ৰ বিৰোধিতা কৰিছিল। লক্ষাদ্বীপ BJP সভাপতি আব্দুল কাদেরেও আয়েশাৰ মন্তব্যৰ বিৰোধিতা কৰিছিল। ইমানৰ পিছতো নিজৰ মন্তব্য প্ৰত্যাহাৰ কৰিবলৈ অস্বীকাৰ কৰা আয়েশাৰ বিৰুদ্ধে BJP বৰ্তমান এজাহাৰ দাখিল কৰাৰ লগতে দেহদ্ৰোহিতাৰ গোচৰ ৰুজু কৰিছে। উক্ত এজাহাৰৰ ভিত্তিতে আৰক্ষীয়ে আয়েশাৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ 124 ধাৰা দেহদ্ৰোহিতাৰ গোচৰ ৰুজু কৰি আয়েশাক আটক কৰিছে। আয়েশাৰ বিৰুদ্ধে 153 খ ধাৰাটো গোচৰ ৰুজু কৰা হৈছে।